আৰু বৰা দি দিওক আলু বুলি মাতে আলু এই নাল দৈ যাও নগদ 5000 টকা এখন কিটা কৰিবা হ্যাঁ এটা পদক আৰু এখন মানপত্ৰৰে সম্বোধনা জনাব তুমি মোক ফটো মাৰিবা হ্যাঁ হ্যাঁ আৰু আজি তোমাৰ অনুভৱ কেনেকুৱা এক মিনিট এই এবাৰ তুমি ক'ব লাগিব ক'ম মই বুলি খেল নাই আমাৰ হুচ অলপ মানে ভাগ লাগি আছেতো ভাল লগা বুলি কৈছে আৰু দ্বিতীয় গৰৈ মাৰি সফিকুল ইছলাম যাওঁ ভাই যাওঁ যা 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 গৰৈ মাৰি এখন সাংস্কৃতিবান জাগা দক্ষিণ কামৰূপৰ অতি উচ্চ শিক্ষিত এটা পৰিৱেশ থকা অঞ্চল আৰু এই সফিকুল ইছলামক নগদ 3000 টকা ফুলাম গামোচা মানপত্ৰ আৰু পদকেৰে সম্বৰ্ধনা জনাব নয়ন মহন্তই ফুলাম গামোচা আৰু পদকেৰে সম্বৰ্ধনা জনাব মহিৰা ৰাইজ বৈৰহৰ মাননীয় সম্পাদক উমেশ চন্দ্ৰ কলিতাদেৱ চতুৰ্থ নীলম্বৰ কলিতা তেওঁক মানপত্ৰ আৰু পদকেৰে সম্বৰ্ধনা জনাব বিদ্যালয়ৰ জ্যেষ্ঠ শিক্ষক যোগেন্দ্ৰ কুমাৰ দেৱে চতুৰ্থ স্থানত বিজয়ী হৈছে তোমাৰ ঘৰ বট ৰাজীৱ পৰিৱৰ্তন যদি আছে আহি কি দেই দস্ত খেলো হয় কাৰণে কলিতা দেৱে বিমল ঠাকুৰীয়াই সম্বৰ্ধনা জ্ঞাপন কৰিব এই বিদ্যালয়ৰ শিক্ষক শৰৎ চন্দ্ৰ শৰ্মাদেৱে Thank you.